নমস্কার, এই মুহূর্তলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি। আৰু প্ৰথমটো খবৰ, এছ আই নিযুক্তি কেলেংকাৰী তদন্ত যুদ্ধগতিত চলি থকাৰ সময়তে ৰাজ্যত অনুষ্ঠিত হৈছে এছ আই পৰীক্ষা। কিন্তু এয়া 20 ছেপ্টেম্বৰত বাতিল হোৱা পৰীক্ষা নহয়, এয়া হৈছে এছ আইৰ যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা। শেহতীয়াকৈ নিযুক্তি লাভ কৰা 349 গৰাকী এছ আইৰ যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হয় অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ উদ্যোগত। 2017 চনত পুলিচ ট্ৰেইনিং কলেজত এবছৰীয়া প্ৰশিক্ষণৰ বাবে ভৰ্তি হোৱা এই নৱনিযুক্ত উপ পৰিদৰ্শকসকলক প্ৰৱেশন আৰম্ভ হৈছে 2018 চনৰ 24 অক্টোবৰত। চলিত মাহৰ 24 অক্টোবৰত এই বিষয়াসকলৰ প্ৰৱেশন কাল সমাপ্ত কৰি চাকৰি যোগদান কৰাৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এক বিশেষ পৰীক্ষা। নতুনকৈ কৰ্তব্যত যোগদান কৰিব লগা এইসকল আৰক্ষী বিষয়াৰ মানদণ্ড নিৰূপণৰ বাবে গ্ৰহণ কৰা হৈছে এই বিশেষ পদক্ষেপ। এই পৰীক্ষাত সন্তোষজনক ফল প্ৰদৰ্শন নকৰা বিষয়াসকলৰ বৃদ্ধি হ'ব পাৰে প্ৰশিক্ষণৰ ম্যাদ। আনহাতে অতি নিম্ন ফল প্ৰদৰ্শন কৰা বিষয়াসকলে চাকৰি হেৰুৱাৰো পূৰ্ণ সম্ভাৱনা আছে, যিহেতু আমি জনাই গৈছোঁ এই পৰীক্ষা সন্দৰ্ভত। আৰু লগতে সমান্তৰালভাৱে এয়া যে এক গুৰুত্বপূৰ্ণ পদক্ষেপ আৰক্ষী বিভাগৰ, গতিকে সেয়াও নিশ্চিত, কাৰণ পুনৰ এবাৰ পৰীক্ষা অনুষ্ঠিত বা নৱনিযুক্ত 349 গৰাকীৰ আই এছ বিশেষ পৰীক্ষা, এয়া এক বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হৈছে। আৰু পুনৰ কৈছোঁ যে যিহেতু যোগ্যতা নিৰ্ণায়ক বিশেষ পৰীক্ষা এয়া, গতিকে নিম্নমানৰ ফল যদি বা ফলাফল যদি দেখুৱায় তেতিয়াহ'লে চাকৰিৰ পৰা বঞ্চিতও হ'ব পাৰে বা অতি কঠোৰৰ পৰা কঠোৰতম তেওঁলোকৰ প্ৰশিক্ষণো হ'ব পাৰে। গতিকে সেয়া এতিয়ালৈকে স্পষ্ট নহয়, কিন্তু তথাপিতো সন্তোষজনক ফলাফল লাভ কৰিবই লাগিব। গতিকে সন্তোষজনক ফলাফল যদি লাভ নকৰে তেতিয়াহ'লে ট্ৰেইনিং বা প্ৰশিক্ষণৰ সময় বৃদ্ধি পাব। গতিকে আৰু অতি নিম্নমানৰ যদি ফলাফল হয় লাভ কৰে তেতিয়াহ'লে তেওঁলোকে নিজৰ চাকৰিৰ পৰাও বঞ্চিত হ'ব। গতিকে পুনৰ এবাৰ বিশেষ পৰীক্ষা অনুষ্ঠিত হৈছে। গতিকে বৰ্তমান যিটো পৰিস্থিতি চলি আছে আৰু বিশেষভাৱে যি এছ আই কেলেংকাৰী চলি আছে, যি ব্যাগুমে এছ আই কেলেংকাৰী, গতিকে এই এছ আই কেলেংকাৰীৰ পাছত আৰক্ষীৰ এই ভূমিকা নিশ্চিতভাৱে অতি প্ৰশংসনীয় বা লক্ষণীয় বুলি ক'ব পাৰি। বৰ্তমান প্ৰৱেশনত আছে সেই চাব ইনস্পেক্টৰ কিনিৰ মানে একচুৱেলি কিমান শিকিছে, মানে হাউ মাচ ফিট দে আৰ, কিমান মানে ৰেগুলাৰ চাকৰি বাৰে কিমান ফিট আছে, এইটো জানিবলৈ ছাৰে এটা এছেচমেণ্ট টেষ্টটো ডিজাইন কৰিছে। ৰেঞ্জ ডি এজি বিলাক চবক এইটো এছেচমেণ্ট টেষ্টটো কণ্ডাক্ট কৰিব দিছে। অসম পুলিচত বৰ্তমান 349 প্ৰবেশনাৰী চাব ইনস্পেক্টৰ্ছ আছে। 349 মানে এইটো জানিব লাগে অলমষ্ট ডাইৰেক্ট চাব ইনস্পেক্টৰ ভিতৰত 1/3, মানে 3 জন চাব ইনস্পেক্টৰ ডাইৰেক্ট চাব ইনস্পেক্টৰ থাকিলে এজন যোৱাকালি টেষ্টত এটেণ্ড হৈছে, আৰু টোটেল চাব ইনস্পেক্টৰ ভিতৰত অলমষ্ট 15%। তো ইমান লাৰ্জ নম্বৰ যেতিয়া আছে নেচাৰেল এছেচমেণ্ট কৰাটো বহুত দৰকাৰ হয়। এই এছেচমেণ্ট টেষ্ট এনেকুৱা ডিজাইন কৰা হৈছে, মানে এটাটো হ'ল ৰিটেন এক্সামিনেশ্যন, এটা মাল্টিপল চইছ অবজেক্টিভ টেষ্ট, এইটো যোৱাকালি হৈ গৈছে, আৰু ইণ্টাৰভিউ আছে তেওঁলোকৰ চাইক'লজিকেল ট্ৰাইটছখিনি অবজাৰ্ভ কৰাৰ বাবে। ইণ্টাৰভিউ পাছত 3টা টাইপৰ ফিল্ড চিচুৱেশ্যনটো দিয়া হ'ব, এইটো নেক্সট উইক হ'ব। এটা ক্ৰাইম চিনটো কেনেকুৱা চিকিউৰ কৰিব, চিজ কৰিব, মেপিং কৰিব, আৰু তাৰ পাছত এখন চিচুৱেশ্যন হ'ব এটা ৰাইটিয়াৰ চিচুৱেশ্যন, ৰাইট চলি আছে তেতিয়া এজন চাব ইনস্পেক্টৰ হৈ পেলাই কেনেকুৱা কণ্ডাক্ট কৰিব লাগিব, কেনেকুৱা এইটো কণ্ট্ৰল কৰিব লাগিব। আমাৰ সৈতে আছে গৌতম, গতিকে গৌতমে আমাক আৰু অধিক জনাব। ইতিমধ্যে 9-8 বজাৰ বাতৰিত গৌতমে আমাক সবিস্তাৰে জনাইছে। কিন্তু তাৰোপৰি গৌতম, যিহেতু চাবলৈ গ'লে এটা প্ৰশংসনীয় পদক্ষেপ বুলিয়ে ক'ব পাৰি, কাৰণ যি সময়ছোৱাত এটা কেলেংকাৰী হৈছে বা দাগ লাগিছে বুলি ক'ব পাৰি আৰক্ষীৰ পোচাকত, ৰাইজৰ যেন সেই বিশ্বাস নাইকিয়া হৈ গৈছে। আপুনি যদি মনত পেলায় যে এটা সময় আছিলে যি সময়ছোৱাতো আৰক্ষীক লৈ কিছু প্ৰশ্ন উত্থাপন হৈছিলে, আৰক্ষী বুলি ক'লে কিছুমান প্ৰশ্ন আহে যে যথেষ্ট দাগ থাকে আৰক্ষীৰ, যথেষ্ট তেনেকুৱা ধৰণৰ কৰ্মকাণ্ড আৰক্ষীয়ে সংঘটিত কৰি আহিছে, কিন্তু তাৰ পাছত লাহে লাহে যেন সকলোবোৰ সলনি হৈছিল, এটা বিশ্বাস ৰাইজৰ আহি পৰিছিল আৰক্ষীৰ প্ৰতি, কিন্তু হঠাৎ এছ আই কেলেংকাৰীয়ে সকলোবোৰ নস্বাত কৰি পেলালে বা নুই কৰি পেলালে। কিন্তু এইবেলি পুনৰ এই বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হৈছে, এয়া এটা ভাল পদক্ষেপ বুলি ক'ব পাৰি গৌতম? নিশ্চয় নিশ্চয় পাপুৰি, এটা অতি ভাল পদক্ষেপ গ্ৰহণ কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ডাঙৰীয়াই, কিয়নো শেহতীয়া যে এছ আই কেলেংকাৰী আমি দেখিবলৈ পাইছোঁ যে ধনৰ বিনিময়ত টকা দি অপৰাধজনিত গোচৰত জড়িত থকাৰ অভিযুক্তই এই চাকৰিত যোগদান কৰিবৰ বাবে আগবাঢ়িছিল। আৰু আপুনি কল্পনা কৰক যে হত্যাকাণ্ড অপহৰণৰ দৰে গোচৰত জড়িত কোনো লোকে টকাৰ বিনিময়ত যদি অসম আৰক্ষী এছ আই পদবীত চাকৰি লাভ কৰিলেহেঁতেন, তেনেহ'লে তেওঁলোকে ভৱিষ্যতে যেতিয়া তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিলেহেঁতেন কি পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন। এনেধৰণৰ ঘটনাসমূহে সচকিত কৰি তুলিছে উচ্চপদস্থ আৰক্ষী বিষয়াসকলক, আৰু সেইবাবে আজিৰ পৰা 3 বছৰ পূৰ্বে যেতিয়া নিযুক্তি লাভ কৰিছিলে অসম আৰক্ষীত 349 গৰাকী যুৱকে,
তেওঁলোকৰ ইতিমধ্যে প্ৰবেশন পিৰিয়ড শেষ হোৱাৰ উপক্ৰম হৈছে। 24 অক্টোবৰ তাৰিখে তেওঁলোকৰ যি দুবছৰীয়া প্ৰবেশনৰ সময় সেয়া শেষ হ'ব আৰু তাৰ পূৰ্বে তেওঁলোকে নিৰ্ধাৰণ কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এক পদক্ষেপ গ্ৰহণ কৰিছে যে তেওঁলোকে কি শিকিলে, তেওঁলোকে ট্ৰেইনিঙৰ সময়ত কি কি জানিলে বা তেওঁলোক প্ৰকৃততে যোগ্য হয় নে নহয় এই এছ আই চাকৰিটোৰ বাবে, তাৰ বাবে যোগ্যতা নিৰূপক এক পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰিছে 349 গৰাকী এনেধৰণৰ প্ৰবেশনাৰী এছ আইৰ বাবে। আৰু তাৰে 50 নম্বৰ হৈছে লিখিত পৰীক্ষা, 15 নম্বৰ হৈছে মৌখিক পৰীক্ষা, 5 নম্বৰ তেওঁলোকে যি যি থানাত কৰ্তব্যৰত অৱস্থাত আছিলে তাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে ইণ্টাৰনেল এছেছমেণ্ট হিচাপে 5 নম্বৰ দিব। আৰু অতি আৰু আন 30 নম্বৰ হৈছে প্ৰেক্টিকেল পৰীক্ষা, তাৰ সংবাদ মাধ্যমৰ সৈতে কেনেধৰণে বাৰ্তালাপ কৰিব লাগে বা খবৰৰ আদান প্ৰদান কৰিব লাগে কোনো পৰিস্থিতি উদ্ভৱ হ'লে। ঠিক সেইদৰে এটা জটিল পৰিস্থিতি অৰ্থাৎ আইন শৃংখলাজনিত হিংসাত্মক পৰিস্থিতিৰ কেনেধৰণে মোকাবিলা কৰিব লাগে তথা ক্ৰাইম চিনত গৈ কেনেধৰণে তদন্ত আগবঢ়াব লাগে এই 3টা প্ৰেক্টিকেল পৰীক্ষা অচিৰে অনুষ্ঠিত হ'ব। আৰু মূল কথাটো হৈছে আমি বিশ্বস্ত সূত্ৰে জানিব পাৰিছোঁ যে এই পৰীক্ষাত যিসকলে অতিকৈ নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকক চাকৰিৰ পৰা অপসাৰণ কৰাৰ সম্ভাৱনাও বহু আছে। আৰু যিসকলে নিম্ন ফল প্ৰদৰ্শন কৰে তেওঁলোকৰ যি প্ৰশিক্ষণৰ যি ম্যাদ সেই ম্যাদ পুনৰ বৃদ্ধি পাব, অৰ্থাৎ তেওঁলোকে এই 24 অক্টোবৰ পিছতে কৰ্তব্যত যোগদান কৰিব নোৱাৰিব বা তেওঁলোকে কোনো যি তেওঁলোকে বিভিন্ন থানাত তেওঁলোকৰ স্থলাভিক্ত হ'লে যেন সেয়া হ'ব নোৱাৰিব। তেওঁলোকে পুনৰ পিটিছিলে যাব লাগিব, পুনৰ তেওঁলোকে ট্ৰেইনিং আৰম্ভ কৰিব লাগিব। অতিৰিক্তভাৱে এই পদক্ষেপ গ্ৰহণ কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ডাঙৰীয়াই আৰু এটা অতি প্ৰশংসনীয় পদক্ষেপ বুলি বিবেচিত হৈছে, কিয়নো শেহতীয়া যি পৰিস্থিতিৰ কথা পোহৰলৈ আহিছে যে কেনেধৰণে ধনৰ বিনিময়ত যিকোনো লোকেই আৰক্ষীৰ দৰে এটা বৃত্তিত যোগদান কৰিবৰ বাবে আহিছিলে, সৌভাগ্যক্ৰমে এই কেলেংকাৰী ফাদিল হ'ল আৰু সেইবাবেই এই ঘটনাৰ পিছতে সকলো সচকিত হৈ পৰিছে। আৰু তেওঁলোকে এইটো বিচাৰিছে যে এনেধৰণৰ উপ পৰিদৰ্শক পদবীত যোগ্য প্ৰাৰ্থীয়ে চাকৰি লাভ কৰক আৰু তাৰ বাবে তাৰ ফলত যাতে সমাজৰ উপকাৰ হয়। আৰু কিয়নো মই পুনৰ ক'ব বিচাৰিছোঁ পাপৰি যে যদিহে কোনো এনেধৰণৰ অপহৰণ হত্যাকাণ্ডত জড়িত কোনো লোকে ধনৰ বিনিময়ত যদিহে এই চাকৰি লাভ কৰিলেহেঁতেন তেনেহ'লে তেওঁলোকৰ মনোবৃত্তি কেনে হ'লহেঁতেন সেয়া আমি সকলোৱে যদি এবাৰ অনুভৱ কৰি চাওঁ আৰু এই এই চিন্তাই হয়তো উচ্চপদস্থ সৎ দক্ষ আৰক্ষী বিষয়াসকলকো ভবাই তুলিছে আৰু তাৰ বাবে এই পৰীক্ষা অনুষ্ঠিত কৰিছে তেওঁলোকে। আৰু অসম আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াই যি পদক্ষেপ লৈছে আৰু তাৰ পৰা আমি যি জানিব পাৰিছোঁ যে এই পৰীক্ষাত নিম্ন ফল প্ৰদৰ্শন কৰা লোকসকলে যি প্ৰবেশনাৰী অফিচাৰ আছে তেওঁলোকক কিন্তু প্ৰশিক্ষণৰ ম্যাদ বৃদ্ধি পাব অথবা তেওঁলোকৰ যদিহে অতি নিম্ন ফল প্ৰদৰ্শন কৰে তেনেহ'লে তেওঁলোকক চাকৰিৰ পৰা অপসাৰণ কৰাৰো পূৰ্ণ সম্ভাৱনা আছে। নিশ্চয় গৌতম, ধন্যবাদ জনাইছোঁ। আৰু আমি পুনৰবাৰ আমাৰ দৰ্শকসকলক কৈছোঁ যে এয়া এছ আই পৰীক্ষা এটা বিশেষ পৰীক্ষা, 349 গৰাকী যিহেতু প্ৰাৰ্থীক লৈ এই পৰীক্ষা অনুষ্ঠিত হৈছে, এছ আই কেলেংকাৰী তদন্তৰ মাজতে এই বিশেষ পৰীক্ষা অনুষ্ঠিত হৈছে। আৰু আমি পুনৰ কৈছোঁ যে নৱনিযুক্ত 349 গৰাকী এছ আই বিশেষ পৰীক্ষাত তেওঁলোকে বহিছে আৰু যদিহে তেওঁলোকে নিম্নমানৰ ফলাফল দেখুৱায় বা নিম্নমানৰ ফলাফল তেওঁলোকে লাভ কৰে তেতিয়াহ'লে হয়তো তেওঁলোকক আৰু অধিক কঠোৰভাৱে প্ৰশিক্ষণ দিয়া হ'ব আৰু নাইবা তেওঁলোকে চাকৰিৰ পৰা বঞ্চিত হ'ব পাৰে। গতিকে মানদণ্ডৰ আৰক্ষী বিষয়ৰ মানদণ্ডৰ স্বৰূপ নিৰূপণ কৰিবৰ বাবে এই বিশেষ পৰীক্ষা অনুষ্ঠিত হৈছে আৰু সন্তোষজনক ফলাফলৰ বা যদি নহয় তেতিয়াহ'লে ট্ৰেইনিং পিৰিয়ড বা প্ৰশিক্ষণ পিৰিয়ড বৃদ্ধি পাব পাৰে আৰু নাইবা চাকৰি যাব পাৰে। গতিকে এই সময়ছোৱাত এটা উচিত পদক্ষেপ গ্ৰহণ কৰিছে আৰু আমি পুনৰ কৈছোঁ যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই বিশেষ ভূমিকা গ্ৰহণ কৰিছে যাতে আৰক্ষীৰ যি চেকা লাগিছে গতিকে সেই পোচাকত যি চেকা লাগিছে সেয়া নাইকিয়া কৰিবৰ বাবে। গতিকে আমি পুনৰ কৈছোঁ যে এছ আই কেলেংকাৰী যি সংঘটিত হৈছে বিয়াগুম এছ আই কেলেংকাৰী, সেই এছ আই কেলেংকাৰীত অপৰাধীয়েও যিহেতু টকা দি চাকৰি কিনিছিল গতিকে সেইসমূহ যি দাগ সেই দাগসমূহ নাইকিয়া কৰিবৰ বাবে পুনৰ এবাৰ বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হৈছে আৰু সঁচাকৈ এটা এক নিশ্চিতভাৱে ভাল পদক্ষেপ। আৰু ইফালে বঙাইগাঁৱত অক্ষয় চান বৈদ্যৰ গুদামত সংঘটিত অগ্নিকাণ্ডৰ তদন্ত আৰম্ভ কৰা হৈছে। ৰহস্যজনক অগ্নিকাণ্ডৰ তদন্তৰ বাবে গুদামত উপস্থিত জিলা আৰক্ষী অধীক্ষক সুবোধ সোণোৱাল অগ্নিকাণ্ডত ধ্বংসস্তূপত পৰিণত গুদাম গৃহত প্ৰৱেশ কৰি আৰক্ষী বিষয়াজনে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰে। আৰক্ষী বিষয়াগৰাকীৰ লগতে অতিৰিক্ত উপায়ুক্ত আৰু অগ্নি নিৰ্বাপক বাহিনী উপস্থিত আছে। বিদ্যুৎ বিভাগৰ বিষয়াসকলো উপস্থিত থাকি সহযোগ কৰিছে তদন্তত। এছ আই লিখিত পৰীক্ষা কেলেংকাৰীত জড়িত অক্ষয় টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰী অক্ষয় চান্দ বৈদ্যৰ ঘৰত চি আই ডিয়ে তালাচী চলোৱাৰ কেইঘণ্টামান পিছতে দেওবাৰে পুৱতি নিশা বিতৰ্কিত ব্যৱসায়ীজনৰ গুদাম গৃহত সংঘটিত হৈছিল এই অগ্নিকাণ্ড। ৰহস্যজনকভাৱে অগ্নিকাণ্ডক লৈ বিতৰ্কিত ব্যৱসায়ীজনৰ বিৰুদ্ধে বহু বিস্ফোৰক অভিযোগ উত্থাপিত হৈছে। এছ আই কেলেংকাৰীত জড়িত তথ্য পাতি নষ্ট কৰাৰ বাবে অক্ষয় চান্দে অগ্নিকাণ্ডৰ নাটক ৰচনা কৰাৰো অভিযোগ উত্থাপন কৰিছে স্থানীয় দল সংগঠনে।
বস্তু আছিলে সেইখিনি আমি চাইছোঁ এতিয়া এটা পোষ্ট কাকত থাকিব পাৰে নেকি এইটো তেনেকুৱা ধৰণৰ দেখা নাই তেনেকুৱা ক'ব নোৱাৰে সেইবিলাক আমিতো নাজানিম সেইটো কি আছে নেকি গুদামবিলাক চালে বা কি আছিলে আমি এইকাৰণে ষ্টক ৰেজিষ্টাৰ বা কি আছিলে এইবিলাক লৈ বিচাৰিছোঁ এতিয়া চিল কৰাৰ কথা অহা নাই এতিয়াও সেইটো যদি দৰকাৰ হয় এইবিলাক কৰিব পৰা যাব হয়তো পৰ্যক্ৰমে কিন্তু আমি এতিয়া চাইছোঁ জাষ্ট আমি চিম্পলি আমি চাব আছে উপানন্দ আছে আমাৰ সৈতে ফোনযোগে উপানন্দ যিহেতু পুৱাৰ ভাগতে আপুনি আমাক জনাইছিলে যে কালিৰ দিনটো যি তাত অভিযান চলোৱা হৈছে পৰৱৰ্তী সময়ত এই কথা নিশ্চিত হ'ব বা তদন্ত যিহেতু আৰম্ভ হৈছে গতিকে সেই অগ্নিকাণ্ড যে সংঘটিত হ'ল সেয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আৰু নতুন আপোনাৰ হাতত কি তথ্য আহি পৰিছে বা আজিৰ দিনটোতো কিবা অভিযান চলিব নেকি সেয়াও আপোনাৰ পৰা জানিব বিচাৰিম উপানন্দ পাপৰি তদন্ত আৰম্ভ হৈছে আৰু যিটো ৰহস্যজনক অগ্নিকাণ্ড সংঘটিত হৈছিলে তাতে শীৰ্ষ আৰক্ষী বিষয়া প্ৰশাসনিক বিষয়াসকলে তদন্ত কৰিছে কিন্তু স্থানীয় ৰাইজে বা দল সংগঠনে আহ্বান জনাইছে যে সেই গোটেই গুদাউনটো চিল কৰিব লাগে আৰু সাধাৰণ লোকৰ প্ৰৱেশ নিষিদ্ধ কৰিব লাগে আৰু যাতে অগ্নিকাণ্ডৰ পৰৱৰ্তী সময়ত যাতে থকা তাতে থকা কোনো ধৰণৰ তথ্য পাতি নষ্ট কৰিব নোৱাৰে সেই কথা প্ৰশাসন আৰক্ষী বিভাগ বা তদন্তকাৰী সংস্থাই সেই কথা নজৰ দিব লাগে সেই আহ্বান কৰিছে আৰু কালি দেখা গ'ল যে যি তদন্তকাৰী দল আছিলে তেওঁলোকে সেই ঠাইত উপস্থিত হোৱাৰ সময়ত তাতে এই বিভিন্ন বয় বস্তুসমূহ পৰীক্ষা কৰিছিলে বা জুই লগোৱাৰ কাৰণে কিবা পদ্জলক বা তেনেধৰণৰ সামগ্ৰী তেনেকৈ ব্যৱহাৰ কৰিছে নেকি সেই কথাও পৰীক্ষা কৰিছে আৰু বিদ্যুৎ সংযোগসমূহ পৰীক্ষা কৰিছে বা বিভিন্ন দিশ যিসমূহ তদন্ত আওতাত আহে তেনেকুৱা দিশসমূহ পৰীক্ষা কৰিছে বা তাৰ গুদানৰ গৰাকী বা প্ৰতিবেশী স্থানীয় লোকসকলৰ সৈতে মত বিনিময় কৰিছে বা কিছু কথা জানিব বিচাৰিছে এনেধৰণে তদন্ত চলিছে আৰু বাকী তদন্ত এতিয়া পৰৱৰ্তী সময়ত নিশ্চয় ওলাব আৰু স্থানীয় দল সংগঠনে আশা কৰিছে যে যদি সেই গুদাউনটোৰ যি অগ্নিকাণ্ডৰ ৰহস্য যদি ভেদ হয় তেতিয়াহ'লে সমগ্ৰ তদন্ত নতুন গতি লাভ কৰিব আৰু যি তেওঁলোকে লুকাব বিচাৰিছে বা তেনেধৰণৰ তথ্য নষ্ট কৰিছে সেই ধৰণৰ আৰু সমগ্ৰ তথ্য পোহৰলৈ আহিব বুলি দল সংগঠনে আশা কৰিছে আৰু বাকী যদি দেখা যায় ইতিমধ্যে বঙাইগাঁৱত চি আই চি দলে বাহাৰ পাতি আছে তেওঁলোকে বিভিন্ন লোকক সোধপোছ কৰিছে বা যিসকল ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে তেওঁলোকক লাভ কৰা স্বীকাৰোক্তিৰ ভিত্তিত তেওঁলোকে অভিযানো চলাইছে আমি জানিব পৰা মতে কেইবাটাও বেংকৰ পৰা ইতিমধ্যে তেওঁলোকে ধনৰ লেনদেন বা সেই সম্পৰ্কীয় তথ্য পাতি তেওঁলোকে সংগ্ৰহ কৰিছে গতিকে চি আই ডি যি তদন্ত আছে সেয়া অব্যাহত আছে আৰু বিভিন্ন ধৰণৰ বিভিন্ন ঘটনা তেওঁলোকে সম্পৰ্ক এই ব্যক্তিসকলৰ লগত অভিযুক্ত ব্যক্তিসকলৰ লগত সম্পৰ্কিত বিভিন্ন বিষয় সম্পৰ্কে বঙাইগাঁৱত থকা বিভিন্ন বিষয়ে তেওঁলোকে তদন্ত কৰিছে আৰু এটা কথা ক'ব লাগিব যে ইতিমধ্যে সন্দেহৰ আৱৰ্তত অহা প্ৰাক্তন আৰক্ষী তথা বৰ্তমান কৰ্মৰত আৰক্ষীৰ শীৰ্ষ বিষয়া একাংশ বঙাইগাঁৱতে কৰ্মৰত হৈ আছিল গতিকে তেওঁলোকৰ ইয়াতে কেনেধৰণৰ সম্পৰ্ক বা কেনেধৰণৰ কাম কাজ পৰিচালনা হৈ আছিলে সেই কথাও তদন্তকাৰী সংস্থাই জানিব বিচাৰিছে আৰু আজিৰ দিনটোতো তেওঁলোকৰ অভিযান অব্যাহত থাকিব বুলি আমি জানিব পাৰিছো উপানন্দ শৰ্মা ধন্যবাদ জনাইছো আৰু শেহতীয়া খবৰ উপানন্দ শৰ্মাই ইতিমধ্যে আমাক দিলে যে আজিৰ দিনটোতো হয়তো অভিযান চলিব পাৰে আজিৰ দিনটোতো অভিযানৰ কথা ইতিমধ্যে কোৱা হৈছে কালিৰ দিনটোতো আমি জনাইছিলো যে অভিযান পুনৰ কৰা হ'ব বা অভিযান চলিব আৰু দেখিবলৈ পোৱা গ'ল যে নিশাৰ ভাগত অভিযান চলিল আৰু যিটো গুদামৰ কথা আমি কৈ আছো ৰহস্যজনকভাৱে সেই গুদামটোত অগ্নিকাণ্ড সংঘটিত হ'ল আৰু সেই গুদামটোত অভিযান চলিছে বা সেই অগ্নিকাণ্ডৰ কাৰণ বিচাৰি বৰ্তমান তদন্ত আৰম্ভ হৈছে খবৰ আৰু আছে সময় বিৰতি বিৰতিৰ পাছত কলিয়া ভুমুৰা সেতুত অইল টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ নিৰাপত্তাৰক্ষীৰ গৃহত খুন্দা তেজপুৰ অভিমুখী টেংকাৰৰ তেলভৰ্তি টেংকাৰৰ খুন্দাত আহত দুজন আৰক্ষীৰ লোক দুৰ্ঘটনাত পতিত হয় দহ খাৱৈত বাগৰি পৰে টেংকাৰখন পুৱা প্ৰায় 4 বজাত সংঘটিত হয় দুৰ্ঘটনাটো ইপিনে দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ পৰা বাল্টি ড্ৰাম লৈ তেল সংগ্ৰহত নামিছে স্থানীয় একাংশত কলিয়া ভুমুৰা সেতুত অইল টেংকাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ আহি পৰিছে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ নিৰাপত্তাৰক্ষীৰ গৃহত খুন্দা মাৰে তেজপুৰ অভিমুখী টেংকাৰে তেলভৰ্তি টেংকাৰৰ খুন্দাত আহত দুজন আৰক্ষীৰ লোক দুৰ্ঘটনাত পতিত হৈ দ খাৱৈত বাগৰি পৰে টেংকাৰখন পুৱা প্ৰায় 4 বজাত সংঘটিত হয় দুৰ্ঘটনাটো ইপিনে দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ পৰা বাল্টি ড্ৰাম লৈ তেল সংগ্ৰহত নামিছে স্থানীয় একাংশ লোকে দলঙৰ নিৰাপত্তাৰক্ষীৰ গৃহত খুন্দা মাৰে তেলভৰ্তি টেংকাৰখনে দুজন লোক ইতিমধ্যে আহত হৈছে
আহত হৈছে দুজন আৰক্ষী লোক তেলভৰ্তি টেংকাৰৰ খুন্দাত আহত হৈছে দুজন আৰক্ষী লোক আৰু এফালে আমি জনাইছোঁ যে তেল সংগ্ৰহত নামিছে একাংশ লোক নিৰাপত্তা ৰক্ষীৰ গৃহত খুন্দিয়াই ডক হৈত বাগৰি পৰে টেংকাৰখন ন্যায়িক জিম্মালে প্ৰেৰণ কৰা হৈছে এছ আই নিযুক্তি কেলেংকাৰীৰ অন্যতম অভিযুক্ত দীপন ডেকাক ছদিনীয়া আৰক্ষী জিম্মাৰ ম্যাদ উকলাত সোমবাৰে আদালতত হাজিৰ কৰা হৈছিল দীপন ডেকাসহ আন চাৰি অভিযুক্ত দীপন ডেকাক ন্যায়িক জিম্মালে প্ৰেৰণ কৰাৰ বিপৰীতে পাঁচদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰূপম দাস টাইনিকান্ত বাণিক্য প্ৰদীপ মজুমদাৰ আৰু মঞ্জিত বৰা ইপিনে খলনায়ক পি কে দত্তৰ ভাষ্যৰ ভিত্তিত ক্ৰমাত এক দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে চি আই ডিয়ে আমি ইতিমধ্যে পূৰ্বতেও কৈছোঁ যে দীঘলীয়া তালিকা প্ৰস্তুত হৈছে আৰু বহু লোকৰ নাম সন্নিৱিষ্ট হৈছে আৰু তাৰ ভিতৰত ৰাজনীতিবিদৰ নামো আমি দেখিবলৈ বা শুনিবলৈ পোৱা গৈছে তাৰোপৰি দেখিবলৈ পোৱা গৈছে যে যথেষ্ট ডাঙৰ বিষয়াৰ আওতাত আহি পৰিছে ঠিক তেনেধৰণে আনকি এগৰাকী ফাৰ্মাচিষ্টো ইতিমধ্যে জালত পৰিছে আৰু ইফালে আমি দেখিবলৈ পাইছোঁ যে বঙাইগাঁৱতো ব্যৱসায় জালত পৰিছে অৰ্থাৎ দেখিবলৈ পোৱা গৈছে এছ আই কেলেংকাৰী যি বিয়াগুম নেক্সাছ সেই নেক্সাছত কিন্তু বহু সংখ্যক লোক বা বিভিন্ন ধৰণৰ কৰ্মত ব্যস্ত লোক জড়িত হৈ আছে খবৰ আৰু আছে সময় বিৰতি ব্ৰেকিং নিউজ 2020 বৰ্ষৰ অৰ্থনীতিৰ নবেল বঁটা ঘোষণা দুজন অৰ্থনীতিবিদলৈ এইবাৰৰ অৰ্থনীতিৰ নবেল ৰবাৰ্ট বি উইলছন আৰু পল মেলক্ৰমলৈ অৰ্থনীতিৰ নবেল 10 ডিচেম্বৰত প্ৰদান কৰা হ'ব এই নবেল বঁটা নিলামৰ থিয়ৰী উন্নয়নৰ বাবে নবেল বঁটা নিলামৰ নতুন পদ্ধতি উদ্ভাৱন কৰিছে দুয়োগৰাকী অৰ্থনীতিবিদে 2020 বৰ্ষৰ অৰ্থনীতিৰ নবেল বঁটা ঘোষণা দুজন অৰ্থনীতিবিদলৈ এইবাৰৰ অৰ্থনীতিৰ নবেল ৰবাৰ্ট বি উইলছন আৰু পল মেলক্ৰমলৈ অৰ্থনীতিৰ নবেল 10 ডিচেম্বৰত প্ৰদান কৰা হ'ব নবেল বঁটা নিলামৰ থিয়ৰী উন্নয়নৰ বাবে নবেল বঁটা নিলামৰ নতুন পদ্ধতি উদ্ভাৱন কৰিছে দুয়োগৰাকী অৰ্থনীতিবিদে শাৰদীয় দুৰ্গোৎসৱৰ বতৰত এইবাৰ বজাৰসমূহত মন্দা অৱস্থাই দেখা দিছে বিশেষকৈ দুৰ্গোৎসৱ বুলি ক'লে কাপোৰৰ দোকানসমূহত ভিৰ পৰিলক্ষিত হয় সকলোৱে বিচাৰে এযোৰ নতুন কাপোৰ পৰিধান কৰি পূজালৈ যাব কিন্তু এইবেলি গহপুৰৰ কাপোৰৰ বজাৰতো একেই উকা পৰিৱেশে বিৰাজ কৰিছে কাপোৰৰ দোকানসমূহত দেখিবলৈ পোৱা নাই গ্ৰাহকৰ ভিৰ কৰোণা ভাইৰাছ লকডাউনে অৰ্থনৈতিকভাৱে সাধাৰণ লোকক জুৰুলা কৰিছে বিধে বিধে ৰঙীন কাপোৰ দোকানসমূহত ওলোমাই ৰাখিছে যদিও বিক্ৰী নাই যাৰ ফলত এইবাৰ দুৰ্গা পূজাৰ বতৰত বস্ত্ৰ উদ্যোগৰ লগতে জড়িত ব্যৱসায়ীসকলে মূৰে কপালে হাত দিবলগীয়া হৈছে পলাশ ফুকনৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ কেইটামান দিন বাকী আৰু যিহেতু এইবাৰ ৰাইজৰ অৰ্থনীতি যথেষ্ট কোঙা কৰি পেলালে কৰোণা ভাইৰাছ আৰু লকডাউনে আৰু যিহেতু পূজালৈ মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত এইবাৰ ৰাইজৰ মাজত আনন্দ নাই ব্যস্ততা নাই পূৰ্বতে কিন্তু পূজা বুলি ক'লে আচলতে বিশেষকৈ মহিলাসকলে কাপোৰৰ দোকানসমূহত কাপোৰ কিনিবলৈ ভিৰ কৰিছিলহি কিন্তু এইবাৰ তেনেকুৱা পৰিৱেশ নাই মই বৰ্তমান গহপুৰৰ হস্পিটেলত উপস্থিত আছোঁ গহপুৰৰ এইটো লাইনত যথেষ্টখিনি কাপোৰৰ দোকান আছে কিন্তু সকলো দোকানতে আচলতে খালী দেখা গৈছে কোনো গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা নাই কিন্তু বিগত বৰ্ষসমূহত ইয়াত এক উদুলি মদুলি পৰিৱেশৰ সৃষ্টি হৈ থাকে পূজাৰ প্ৰায় এমাহৰ পূৰ্বৰ পৰাই কিন্তু এক ভিৰ হৈ থাকে ভিৰ দি বাদ নোপোৱা অৱস্থা হয় যথেষ্টখিনি ৰাইজ আহে কাপোৰ ক্ৰয় কৰিবলৈ কিন্তু এইবাৰ তেনে কোনো পৰিৱেশ নাই এক উকা পৰিৱেশে বিৰাজ কৰিছে বাইদেউ এগৰাকী আছে বাইদেউ আপুনি কাপোৰ কিনিবলৈ আহিছে মানে কম বুলি ক'ব পাৰি আৰু আৰু পূজা বুলিতো যথেষ্ট কম হয় মানুহৰ উৎসাহ নাইকিয়া হৈ গৈছে পূজা বুলি কিবা নতুন আইটেম আনিছে নাই কাপোৰ নতুনটো যথেষ্ট আইটেম আহিছে যিখিনি মানে আগতে আমি আনো তেনেকুৱাকৈ গোটেইখিনি বস্তুৱে অনা হৈছে পূজা বুলি আৰু চব জেগাৰ পৰাই অনা হয় দিল্লী বম্বে আপোনাৰ কেলকাতা লুধিয়ানা তেনেকুৱা ঠাইৰ পৰা আমি আনিছোঁ অনাৰ পাছতো সেই একেই অৱস্থা ৰাইজ নাই কাষ্টমাৰ কম
যথেষ্ট পূজাৰ সময়ত লোকচানৰ সন্মুখীন হ'ব আপোনালোক নিশ্চয় লকডাউনৰ কাৰণত বিহুটো আমি বহুত লোকচান খালোঁ আৰু এইবাৰ আমি দুৰ্গা পূজা বুলিও যিখিনি যথেষ্ট গুডছ আনিলোঁ সেইখিনিৰো এইবাৰ কাষ্টমাৰ বহুত কম আৰু সেই এটা মানে লছৰ ঘৰত আছোঁ আৰু আমি এতিয়াও নিশ্চয় ক'ব লাগিব যিহেতু দুৰ্গোৎসৱ বুলি ক'লে এক প্ৰকাৰৰ সকলোৱে মনত আনন্দ উৎসাহ থাকে এযোৰ নতুন কাপোৰ ক্ৰয় কৰি আচলতে পিন্ধি পূজা চাবলৈ যাব কিন্তু এইবাৰ সেই আশা সম্পূৰ্ণৰূপে কৰোণা ভাইৰাছে নিৰ্বাপিত কৰি পেলালে ৰাইজৰ মনত উৎসাহ আনন্দ নাইকিয়া হ'ল মহিলাসকলেও বিশেষকৈ পূজা বুলি ক'লে মহিলাসকলে এযোৰ নতুন পোচাক পিন্ধি পূজা চাবলৈ যোৱাৰ যিটো আগ্ৰহ এইবাৰ গহপুৰত দেখা নাই রঙিয়াত সম্প্রতির অনন্য নিদর্শন দেবী দুর্গার প্রতিমা বনওয়া মাটি যোগান ধরেছে মুসলমান সম্প্রদায়ের যুবকে রঙিয়ার উদিয়ানার মৃদুল আলিয়ে যোগান ধরে দেবীর প্রতিমা নির্মাণ করা মাটি দীর্ঘদিনের পর মৃদুলের পিতৃয়ে যোগান ধরে আসছিল দেব দেবীর মৃন্ময় মূর্তি বনওয়া বিশেষ ধরনের মাটি কিন্তু এটা পিতৃ অসুস্থ হয়ে পড়াত মৃদুলে যোগান ধরেছে দেবীর প্রতিমা সাজি উলিয়া মাটিবিধ যি সময় একাংশই ধর্মক বোকা ছটিওয়ার রাজনীতি করে সেই সময় মৃদুলের এই কর্মই সম্প্রতির এক নিদর্শন দাঙি ধরবলে সক্ষম হয়েছে ইনামুল ইসলামৰ প্ৰতিবেদন আগবঢ়াইছো মই আছোঁ ৰঙিয়াৰ মুৰাৰা শাৰদীয়া দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ব্যস্ততা বাঢ়িছে মৃতশিল্পীসকলক এক সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে ৰঙিয়াৰ উদিয়ানাৰ মৃদুল আলিয়ে পিতৃয়ে দীৰ্ঘদিন ধৰি ইয়াত মৃন্ময় মূৰ্তি বনোৱাত মাটি যোগান ধৰি আহিছে তাৰপিছত পিতৃ অসুস্থ হোৱাত মৃদুল আলিয়ে এতিয়া যোগান ধৰিছে যি দেৱীৰ প্ৰতিমা সজোৱাত ব্যস্ত হৈ পৰিছে মৃতশিল্পীসকলে সেই দেৱীৰ প্ৰতিমা সজোৱাত যি মাটি যোগান ধৰা হয় ৰঙিয়াৰ উদিয়ানাৰ মৃদুল আলিয়ে সেই মাটি যোগান ধৰে আমাৰ লগত এগৰাকী মৃতশিল্পী আছে তেখেতৰ পৰা জানিবলৈ বিচাৰিম কোনে যোগান ধৰে এইবিলাক মাটি ৰঙিয়া উদিয়ানাৰ মৃদুল আলিয়ে যোগান ধৰে প্ৰত্যেক বছৰে এইবাৰ আমাৰ মূৰ্তি কম মাটি যোগান দিব পৰা নাই সেইকাৰণে আমাৰ অসুবিধা হৈছে এতিয়া অলপ অলপ মূৰ্তি বনাইছোঁ এইবাৰ বেছি বনাব পৰা নাই ব্যৱসায় এইবাৰ একদম একেবাৰে বেয়া এইবাৰ একেবাৰে বেয়া ব্যৱসায় হয় প্ৰশাসনৰ ফালৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছিল যি দুৰ্গোৎসৱত বেছি ভিৰ কৰিব নোৱাৰিব আনুষ্ঠানিকভাৱে সেই দুৰ্গা পূজা পালন কৰিব লাগিব আৰু যি সকলোৱে মাস্ক পৰিধান কৰিব লাগিব কিন্তু এইবাৰ কিছু পৰিমাণে মূলান পৰা দেখা গৈছে যিসকল মৃতশিল্পী আছিল সেইসকলে প্ৰথম অৱস্থাত দহ হাজাৰৰ পৰা 20-25 হাজাৰ টকা পৰ্যন্তৰ মৃন্ময় মূৰ্তি প্ৰতিমা সাজি উলিয়াইছিল কিন্তু এইবাৰ মাৰাত্মক কৰোণা ভাইৰাছৰ বাবে আনুষ্ঠানিকভাৱে পালন কৰিব লাগিব দুৰ্গোৎসৱ খবৰ আৰু আছে সময় বিৰতি উভতি আহিছোঁ ব্ৰেকিং নিউজ এই মুহূৰ্তত নুনমাটিত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে নিৰ্মাণাধীন ডক্টৰ ভূপেন হাজৰিকা পথত ভূমিস্খলনৰ ঘটনা নুনমাটি খাৰগুৰি সংযোগী পথৰ নুনমাটি পাব্লিক স্কুলৰ সমীপত খহিছে পথৰ এটা অংশ ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হৈছে ৰিফাইনেৰীৰ পানীৰ পাইপত পথৰ কাষত স্থাপন কৰা গাৰ্ডৱাল আৰু নলাৰ কামত সংঘটিত গাফিলতিৰ বাবে ভূমিস্খলন সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে দেখুৱাইছোঁ আমি দৃশ্য দেখুৱাইছোঁ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে নুনমাটিত ভয়ংকৰ ভূমিস্খলন এয়া আৰু নিৰ্মাণাধীন ডক্টৰ ভূপেন হাজৰিকা পথত এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে নুনমাটি খাৰঘুলি সংযোগী পথৰ নুনমাটি পাব্লিক স্কুলৰ সমীপত খহিছে পথৰ এই অংশটো ভূমিস্খলনত বিস্তৰ ক্ষতি সাধন হৈছে ৰিফাইনেৰীৰ পানীৰ পাইপৰ পথৰ কাষত স্থাপন কৰা গাৰ্ডৱাল আৰু নলাৰ কামত সংঘটিত গাফিলতিৰ বাবে ভূমিস্খলনৰ সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ তাত উপস্থিত আছে আৰু আমি দেখুৱাই গৈছোঁ এয়া এনেধৰণে ভূমিস্খলনৰ ফলত যথেষ্ট ক্ষতি হৈছে ৰাইজৰ আৰু নিৰ্মাণাধীন এটা পথ এয়া এই পথটোৰ কাষত ভূমিস্খলন ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ এয়া ডক্টৰ ভূপেন হাজৰিকাৰ পথত ইয়াত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ৰিফাইনেৰী পানীৰ পাইপৰ ক্ষতি সাধন হৈছে নাজানো এইটো ৰাতি ধৰক 9টাৰ পিছতে হৈছে কিজানি কেইটা বজাত হৈছে আমি সঠিক নাজানো মানে ইমান এনেকুৱা ভূমিস্খলন এটা হ'ল ইয়াতে মানে পানীৰ পাইপ আছিলে ৰিফাইনাৰী তাৰপিছতে হেৰিৰ কেবল এইটো টেলিফোনৰ কেবল এইবিলাক গোটেইবিলাক আছে ইয়াতে চব চিঙি গৈছে আচলতে ইয়াতে যোৱা দুদিন ধৰি তেওঁলোকে মাটি পেলাই আছিলে এইটো বহুত দ ঠাই প্ৰায় 50 ফিট তলত গতিকে এই 50 ফিট তলত মাটিটো গৈ কিছু পোৱাই নাই হেভি গাড়ীবিলাক যেতিয়া উঠালে উঠোৱাৰ পিছতে তলৰ পাইপ ফাটি গ'ল তলত পাইপ ফাটি পেলাই এইটো পানীটো ওলাল পানী ওলাই পানী যেতিয়া কিছু ধুই দিলে ধুই দিয়াৰ পিছতে এইটো দাবি গ'ল সম্ভৱ তেনেকুৱা এটা মানে ধৰা যায়
শোণিতপুৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ এসপ্তাহত দুটা বনৰীয়া হাতীৰ মৃত্যু হোৱাৰ বিপৰীতে বন্য হস্তীৰ আক্ৰমণত প্ৰাণ গ'ল দুজনকৈ লোকৰ ছয় অক্টোবৰত ৰঙাপাৰাৰ হাতীবাৰী চাহ বাগিচাত মৃত্যু হৈছিল এটি হাতী পোৱালি বাগিচাৰ দুই নং ছেকশ্যনৰ এটা নলাত পৰি মৃত্যুমুখত পৰিছিল খাদ্যৰ সন্ধানত জাকৰ সৈতে ওলাই অহা হাতীৰ এটা পোৱালি আৰু এই ঘটনাৰ চাৰিদিন পিছতে চাৰিদুৱাৰ তৰাজানৰ ধাননি পথাৰত মৃত অৱস্থাত উদ্ধাৰ হয় এটি বন্য হস্তী বালিপৰা সংৰক্ষিত বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল বন্য হস্তীটো এসপ্তাহৰ ভিতৰতে দুটাকৈ বন্য হস্তীৰ মৃত্যুত প্ৰকৃতিপ্ৰেমী ৰাইজৰ মাজত শোকৰ ছাঁ পৰিছে একেদৰে বন্য হস্তীৰ আক্ৰমণত প্ৰাণ হেৰুৱাব লগা হৈছে দুজনকৈ লোকে বনাঞ্চল কাটি তহিলং কৰাৰ ফলত এতিয়া খাদ্যৰ অভাৱত জনবসতিপূৰ্ণ অঞ্চললৈ ওলাই অহা বন্য হস্তীৰ জাকে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকে গাঁও অঞ্চলত প্ৰৱেশ কৰি কৃষক ৰাইজৰ ধাননি পথাৰ তহিলং কৰিছে একেদৰে বন্য হস্তীৰ কেইবাটাও জাক ৰঙাপাৰা বাগিচা অঞ্চলত বৰ্তমানেও বিচৰণ কৰি আছে বন্য হস্তীয়ে প্ৰতিদিনে ঘৰ দুৱাৰ ভাঙি সন্ত্ৰাসৰ সৃষ্টি কৰাত আতংকিত হৈ পৰিছে বাগিচাৰ শ্ৰমিক ৰাইজ বিশ্বনাথৰ মাজুলীগড় চাহ বাগিচা আৰু মদনপুৰ সংযোগী এখন দলঙে এতিয়া জ্বলা কলা খুৱাইছে ৰাইজক দলঙৰ নামত লোহাৰ কেইডালমান চিৰি আৰু জৰাজীৰ্ণ কেইটামান খুঁটাৰ বাহিৰে সকলো পচি শেষ হ'ল পূৰ্বে কাঠৰ দলং থকা দিৰিং নদীৰ সুঁতিৰ ওপৰত ৰাইজে বাঁহৰ কামিৰে নিজাববীয়াকৈ মেৰামতি কৰি লৈছিল কিন্তু দলংখনৰ এটা চুক বহি যোৱাত বিপদসংকুলভাৱে যাত্ৰা কৰিবলগীয়া হৈছে ইতিমধ্যে দলংখনৰ পৰা পৰি কেইবাজনো লোক আহত হৈছে কেৱল খোজকাঢ়িহে পাৰ হ'ব পাৰি দলংখনেৰে চাইকেল অথবা মটৰচাইকেল লৈ আহিলে নদীৰ বুকুৱেদি পানীৰ মাজেৰে পাৰ হয় ৰাইজ দৈনিক বাগিচাত কাম কৰিবলৈ অহা লোকসকল এনেদৰেই পাৰ হয় চিকিৎসালয়লৈ ৰোগী নিবলৈও যথেষ্ট অসুবিধা পাঁচখনকৈ গাঁৱৰ আহ যাহৰ মূল পথৰ ওপৰত থকা এই দলংখন অতি সোনকালে মেৰামতি অথবা পুনৰ নিৰ্মাণ কৰিবলৈ স্থানীয় ৰাইজে দাবী জনাইছে তুষাৰ হাজৰিকাৰ এক ৰিপৰ্ট আগবঢ়াইছো বিশ্বনাথৰ মদনপুৰ আৰু মাজুলীগড় সংযোগী এখন দলঙে এতিয়া জ্বলা কলা খুৱাইছে এই অঞ্চলটোৰ ৰাইজক আৰু দীৰ্ঘদিন ধৰি বিপদসংকুলভাৱে এই দলংখনেৰে স্থানীয় ৰাইজে ইয়াত অহা যোৱা কৰি আছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মাজুলীগড় আৰু মদনপুৰ সংযোগী সেই দলংখনৰ একেবাৰে পাছত তপনীয়া দৃশ্য দেখুৱাইছে এক বিপদসংকুলীয়া আচলতে যাত্ৰা ইয়াত কৰিবলগীয়া হৈছে এইসকল যি স্থানীয় লোক আছে ইয়াত পূৰ্বে এখন কাঠৰ দলং আছিলে কিন্তু এই কাঠৰ দলংখন আচলতে ভাঙিলে আৰু ভঙাৰ পিছতে কিন্তু এই যি দলংখন আছে এই দলংখনেৰে এতিয়া বাঁহৰ তেওঁলোকে সাঁকো বনাইছে আৰু সেই সাঁকোৰে বিপদসংকুল তেওঁলোকে যাত্ৰা অব্যাহত ৰাখিছে দৃশ্য দেখুৱাইছে কেমেৰা পাৰ্চন তপনে আৰু আমিও চেষ্টা কৰিছোঁ এই বিপদসংকুল যি যাত্ৰা কেনেদৰেনো এই স্থানীয় ৰাইজে বিপদসংকুল যাত্ৰা ইয়াত কৰে তাৰ আচলতে কেনেদৰে কৰে সেয়া আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজে দীৰ্ঘদিন ধৰি ইয়াত এই বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে ইয়াত কেইডালমান লোৰ চিৰি আছে এই লোৰ চিৰিকেইডালতে দেখিবলৈ পোৱা গৈছে যে বাঁহৰে তেওঁলোকে কামি বনাই তেওঁলোকে এই দলংখন মেৰামতি কৰি লৈছে যাতে অহা যোৱা কৰিব পাৰে কিন্তু বাৰিষা এই দলংখনৰ যিসমূহ খুঁটা আছিলে আৰু এই লোৰ চিৰিসমূহ তললৈ বহি গ'ল আৰু যাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে যে দলংখনৰ আধা তললৈ বহি আছে আৰু আধা ওপৰত আছে আৰু এনেদৰে তেওঁলোকে বিপদসংকুল যাত্ৰা কৰিছে কেৱল এই দলংখনেৰে মাত্ৰ যি এইসকল লোক আছে খোজকাঢ়িহে তেওঁলোকে ইয়াত খোজকাঢ়ি পাৰ হ'ব পাৰে কিন্তু যিসকলে চাইকেল লৈ আহে বা মটৰচাইকেল লৈ আহে সেই দূৰত যি তেওঁলোকে দেখিছে এই পানীয়েদি তেওঁলোক পাৰ হয় আৰু এনেদৰে আচলতে তেওঁলোকে যাত্ৰা বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে আপোনাৰ গুলি আহিছোঁ যথেষ্ট কষ্ট হয় নিশ্চয় এই এনেদৰে যাত্ৰা কৰোঁতে কওকচোন কি ক'ব এই মুহূৰ্তত হেল্ল' ছাৰ আমাৰ এতিয়া বহুত কষ্ট হৈছে মানে আমাৰ মানে এইটো মদনপুৰ বস্তি হয় ছাৰ মদনপুৰ বস্তি আমাৰ এতিয়া টি ষ্টেট বাগান মাজুলীগড় টি ষ্টেট বাগান মাজুলীগড় টি ষ্টেট বাগানৰ কি কি হয় মানে আমাৰ কামৰ অৱস্থা মানে কামৰ কাৰণে যে পাৰ্মিট কাম ৱৰ্কাৰ পাৰ্মিট ৱৰ্কাৰ যেতিয়া আমাৰ ইয়াৰ পৰা বহুত মানুহ আছে এতিয়া আহি পেলাই যে ইয়াত যে খোজকাঢ়িব নোৱাৰে নদীত পৰে এনেকুৱা দাঙি লৈ পেলাই গুচি যায় মানুহ চাইকেলৰ বাইক কেনেকৈ যায় চাইকেল বাইক চাইকেলৰ বাইক মানে নাযায় ইয়াত
চিৰাঙৰ বৰঠলা ড্ৰাগছ সৰবৰাহকাৰী আটক ড্ৰাগছহ আৰক্ষীৰ জালত পৰিছে হাইদৰ আলী ধৃত হাইদৰ আলীৰ ঘৰ ছাতিপুৰ ধৃত সৰবৰাহকাৰীটোৰ পৰা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে 20টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদ ধন মোবাইল ফোন জব্দ কৰা হৈছে চিৰাঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ মেধিৰ নেতৃত্বত চলিল এই অভিযান চিৰাঙৰ বৰঠলাটো যিহেতু আৰক্ষী অভিযান চলাই ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলি আছে গতিকে চিৰাঙতো দেখিবলৈ পোৱা গৈছে ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে আৰু ড্ৰাগছহ আৰক্ষীৰ জালত পৰিছে হাইদৰ আলী নামৰ এজন লোক ধৃত হাইদৰ আলীৰ ঘৰ হৈছে ছাতিপুৰত ধৃত সৰবৰাহকাৰীটোৰ পৰা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে 20টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদ ধন মোবাইল ফোন জব্দ কৰিছে চিৰাঙৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ মেধিৰ নেতৃত্বত চলে এই অভিযান আৰু ইয়াৰ লগে লগে এই মুহূৰ্তৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।